হেল্ল গাইজ, কি খবৰ? সকলোৱে সকলোৱে খবৰ চাগে ভাল, আমিও ভালেই আছোঁ। আজি দেওবাৰ বুলি অকণমান ঘৰুৱা ভিডিঅ'কে কৰি দেখুৱাওঁ বুলি ভাবিলোঁ। আৰু আলহীও আহি আছে, কোন আলহী আহি আছে ভিডিঅ'টো শেষলৈকে চালে সকলো গম পাব। আহক ভিডিঅ'টো শেষলৈকে চাওক। এয়া আলহী আহি পাই গৈছে, বনাই আছে, বনাবলৈ লগাই দিছোঁ। এয়া আলহী কি কি আনিলে ৰাখিছেনে? এয়া এজোপাই আনিছে মূলা, আৰু এফালে আনিছে ধনিয়া, এফালে দুটা লাও, লাও আগ, এফালে চজিনা পাত, এয়া চব মিহল শাক, আৰু এফালে আনিছে পুৰৈ শাক, আৰু এয়া আনিছে ক'লা কচু। ইমান আনিছে দেখিছেনে? এতিয়া শাক আৰু মাছ বনাই খাব লাগিব ধুনীয়াকৈ। আৰু আছে আলহী, এয়া আলহী বাইদেউ আপোনাক ঘূৰি আছে, কাম চাম একো কৰা নাই। এইফালে দালি বহাই দিছে ৰান্ধো ন, এয়া মাছ, আৰু এইফালে শাক আৰু বিলাহীৰ লগত বনাম। এইফালে ৰাইচ কুকাৰত বহাই দিছোঁ ভাত, এইফালে জানে লৈ আছে এৰেচ ন। আৰু এতিয়া হৈছে আমাৰ খোৱা টাইম, সৰুখিনি আগতে খাই লৈছে। এয়া হৈছে মাংস, ছাগলী মাংস, এয়া মাছ আৰু শাক বনালোঁ, এয়া দালি, এয়া ভাত, এইফালে ভিনদেউ বাঢ়ি আছে ভাত। আৰু আজিলৈ ভিডিঅ'টো ইমানেই, এজনে হাই দি আছে খালিকে। যদি ভিডিঅ'টো চাই ভাল লাগিলে লাইক কমেণ্ট কৰি দিব।